অম্বুবাচী মেলার যে নিবৃত্তি ঘটিল আর নিবৃত্তির পাছতে ভক্তসকলের বাবে যে কামাখ্যা দেওয়ালয় মূল দ্বার খুলি দিয়া হয়েছে আর মূল দ্বার খুলি দিয়ার পাছতে ভক্তর হাজার হাজার ভক্ত ইতিমধ্যে সমাগম ঘটেছে আর আমি পরিবেশটা দেখাম। আর যেহেতু কালির দিনটির যখন ভক্ত দেখা গৈছিল যে কালি সন্ধ্যা ছয় বজারপরে শাড়ি পাতিছিল আর শাড়ি পাতি আজির দিনটে মা শ্রীচরণত আশীষ বিচারছে বা মা শ্রীচরণত বা মা মূল আসলে গ্রহবরত দর্শন করেছে। আর এই মুহূর্ত যেহেতু আমি কৈছো যে কালিরপর যখন ভক্ত সমাগম আসলে বা বাহিরপর যেহেতু শাড়ি পাতি আছিল কালি সন্ধ্যার ছয় বজারপর একাংশ ভক্ত কালি ছয় বজারপর শাড়ি পাতিছিল এনেধরণে ইতিমধ্যে এই দৃশ্য আমি দেখাবলৈ চেষ্টা করি। যেহেতু কৈছো যে যেহেতু মা দর্শনের ভক্তসকল বিভিন্ন প্রান্তরপর আহিছিল আর ভক্তসকল আসলে যে পরিবেশ ইতিমধ্যে কৈছো যে পুয়া ছয় বজারপর শাড়ি পাতি যেহেতু কালির দিন কালি সন্ধ্যা ছয় বজারপর শাড়ি পাতিছিল আর পুয়ার ভাগত দেখা গৈছিল যে পুয়ার ভাগত মন্দিরলৈ প্রবেশদ্বার খোলালৈকে অপেক্ষা করবলগা হয়েছিল। আর এয়া দৃশ্য মূল যে কামাখ্যা দেওয়ালয় স্থান আর যত মার আশীষ লবলে প্রবেশ করব আর তার দৃশ্য ইতিমধ্যে দেখাইছে প্রভাতে দেখাইছে কেনে ধরনের দৃশ্য এটা দেখা পাওয়া গেছে। ইয়া ভক্তর মনের আশা আকাঙ্ক্ষার বাবে মার শ্রীচরণত আশীষ বিচারিব আর মার ওসর সেবা শুশ্রূষা করার বাবে আশা পালি রয়ে আছে। আর এই মুহূর্তে সেই দৃশ্যটা আমি দেখার চেষ্টা করছো যেহেতু এনে ধরনের আসলে মার যে মূল স্থানলৈ আসলে মার ওসর আশীষ লবলৈ এনে ধরনের রাখিবলগা হয়েছে বা এনে ধরনের রয়ে থাকবলগা একটা পরিবেশে ইতিমধ্যে বিরাজ করেছে। আর যেহেতু কৈছো যে প্রশাসনের ক্ষেত্রে বিভিন্ন ধরনের প্রশ্ন উত্থাপন করেছে প্রশাসনের বা মন্দির কমিটির কিছু গাফিলতি আছে বলে বিভিন্ন সময় অভিযোগ উত্থাপন করেছে। আমি ভক্তসকল ওসর যাম কিন্তু যেহেতু আমি কৈছো যে পুয়ারপর যে ধরনের যে পরিবেশ আসলে ইয়াত বিরাজ করেছিল যার বাবে ভক্তসকলেও আসলে ক্ষোভিত হয়ে পড়েছিল মন্দির কমিটির আসলে যে আসলে মন্দির কমিটির যে পরিবেশক আসলে বিভিন্ন সময় প্রশ্ন উত্থাপন করেছিল। আর এই দৃশ্যটা সব আমি দেখাবলে চেষ্টা করছো যেহেতু আজির দিনট যেহেতু ভক্তর যেহেতু দ্বার খুলি দিয়া হয়েছিল আর ভক্তর খুলি দিয়া দ্বার খুলি দিয়ার পাছতে এই পরিবেশে ইতিমধ্যে বিরাজ করেছে। আর কিছু ভক্তর ওসর আমি যাম ভক্তর ওসর মনের কথা জানি চেষ্টা করি কোরপর আছে আমি কৈছো যে রাজ্যের বিভিন্ন প্রান্তর দেশের বিভিন্ন প্রান্তরপর আছে। मैं थोड़ा आपके पास आना सर कहाँ से आए हैं? अहमदाबाद। कैसा माहौल दिख रहा है और आज जो निवृत्ति होने के बाद माँ के दर्शन हो पाया? माँ का दर्शन नहीं हो पाया, बहुत भीड़ था, यहाँ से वापस कर दिया और लाइन बहुत है। सुबह से इसे रास्ते से लाइन सुबह चार बजे से हम लोग यहाँ, मेरे दो छोटे बच्चे भी है, बच्चों की वजह से नहीं जा पा रहे। अभी दर्शन तो हो नहीं पाया? दर्शन अभी नहीं हो पाया लेकिन अभी और देख रहे हैं, राह देख रहे हैं, अभी वापस जाएंगे, लाइन में खड़े रहेंगे, दर्शन करके ही जाएंगे। আসলে মার দর্শন করবলে এনে ধরনের বিভিন্ন প্রান্তরপর ভক্তসল আছে। আর ইতিমধ্যে কৈছে যে যে ধরনের পরিবেশ ইতিমধ্যে মানে দেখাবলে আকু কিছু দেখাবলে চেষ্টা করি। আর কে বলে স্যার কাহা সে আয়ে? মানে তেলেঙ্গানা সে হুম, হায়দ্রাবাদ সে হুম, আর ইয়া পে কিউ কা সিস্টেম প্রপার নেই হ্যায়, বস ইয়ে ইতনা বড়া পবিত্র স্থান হ্যায়, শক্তি কা স্থান হ্যায়, বিশ্ব কা সবসে বড়া প্রথম শক্তি স্থান হ্যায়, ইয়া পে এক এক কিউ সিস্টেম প্রপার কিউ সিস্টেম ইয়া হোনা চাহিয়ে, ক্যোঁকি বহুত সারে ভক্তোঁ কো দিক্কত হো রাহা হ্যায়, হাম ইয়েহি विनती करेंगे सरकार से थोड़ा जल्दी जल्दी उसका एक्सपेंशन किया जाए, जाके कुछ अच्छा उसको विश्व स्थल में बड़ा शक्ति स्थान के नाम पे तो सब जाना जाता है, उसको थोड़ा अच्छा दिखाने से भक्तों को भी खुशी होगा, उसी से सब खुश होने से सब भारतवासी सब खुश हो जाएंगे। दर्शन के लिए आए हैं सुबह से, इसे रास्ते से ऐसे लाइन बना हुआ था, खड़ा होना पड़ा है, कितने बजे से खड़ा हुआ था और कितने बजे यहाँ पहुँच गया है? तो ना कल रात से ही बैठे हुए, मगर क्या ना किसी को भी है ना गुमराह कर रहे हैं, सबसे पहले एक बोलता है उस रास्ते पे जाओ इस रास्ते पे जाओ, मगर नए लोगों को तो वो दिक्कत होगा, हम तो सात आठ साल से आ रहे हैं बोल के थोड़ा तो हमें पता चला, मगर कोई नए लोग आने के लिए कैसा है, ये क्यू सिस्टम प्रॉपर क्यू सिस्टम नहीं है, टोकन सिस्टम है तो इतने लोगों को अलाउ हो सकता है, वो प्रॉपर प्लानिंग होने से ना बहुत इंपॉर्टेंट हो जाएगा, सबको सुविधा होगा, आज नहीं तो कल होगा दस होगा, कम से कम वो शांति से जाएंगे। कितने लोग आए हैं आप? मैं अकेला आया हूँ। मैं নিশ্চিতভাবে চাওক আসলে প্রশাসনের ক্ষেত্রে কিছু অভিযোগ আনিছে যেহেতু মূল মন্দিরের যখন দ্বার বা মূল মন্দিরের এই স্থানলৈ কেনে ধরনের আহিব বা মূল দ্বার প্রবেশ পথলে আসলে
कौन तो रास्त पथेरे एक कथा बहुत आसल खेली मेली लगे क्यों सठिक पथर आसल निर्देशना कौन दिया ना और यह मुहूर्त तो जो कौ आम मंदिर कमिटी आसलते चेस्ा हमको नियोजित करी विभाग आरक्षी नियोग कर मंदिर कमिटी जिस व्यवसायभवी आलोक नियोग करोग कर पाचो एटे शी पाति प्रवेश व्यवस्था करा ना जार बे आज एने परिस्थिति इतिम्य देखने पाई से आप कहाँ से आए क्या बोलना चाहेंगे ये जो अभी लोग ऐसे रखना पड़ रहा है रास्ते से ऐसे खड़ा रहना सिस्टम ही नहीं किसी को समझ आ रहा प्रॉब्लम ये है सिस्टम ही नहीं पता कि इधर से एंट्री है या इधर से है या ऊपर से है मतलब एक सिस्टम होता है ना हर एक जगह का हमें यहाँ सिस्टम ही नहीं समझ आ रहा बस पब्लिक खड़ी है हम भी बैठे वेट कर रहे हैं कि कब गेट खुलेगा बस माँ के दर्शन हुआ नहीं हुआ ना तभी तो वेट कर रहे हैं रास्ते से कितने बजे से आप आए हैं हम पहुंच गए थे यहाँ 10:30 पहुंच गए थे ऊपर यहाँ हाँ सुबह से खड़ा हुआ हाँ जी वो ये ना कुछ पता ही नहीं चल रहा कब खुलने हैं क्या कोई बता ही नहीं रहा सही तरीके से हमें कुछ भी फर्स्ट टाइम आया जैसे नथिंग है चलो विभिन्न जन अभिजोग उठा आपन कइसे जेतु जेतु मूल द्वार असलते केने धरे किमान समय खुलिसे बा भक्त सकलर बारे कुनतु पथरे तेलके निर्देशना दिबो लागे ए कथाखिनिक ल इतिमध्ये तेलके विभिन्न प्रांतर जे सकल भक्त आइसे आ तेलके इतिमध्ये खूब असले प्रकाश करिसे শক্তিপীঠ আছে আৰু শক্তিপীঠৰ অন্যতমখনে হৈছে মা কামাখ্যা দেৱালয় আৰু মা কামাখ্যা দেৱালয় যিসকল ভক্ত ইতিমধ্যে ইয়াত আহিব বা ভক্তসকলে মাছ আশীষ বিচাৰি আহিব তাৰ পাছত এইসকলৰ এনে এটা পৰিৱেশে আচলতে তেওঁলোকক কোনো এটা সঠিক পথৰ নিৰ্দেশনা নিদিয়াকৈ আচলতে এনেধৰণৰ আচলতে ব্যৱস্থা ৰখাক লৈ খুব প্ৰকাশ কৰিছে আৰু আমি কিছু তললৈ নামি যাবলৈ চেষ্টা কৰিম যেতিয়া এই পৰিৱেশ আচলতে এই মুহূৰ্তত যদি কওঁ এই পৰিৱেশ আচলতে দেখাবলৈ আকৌ পুনৰ কম যেহেতু দৰজাত যিখন কামাখ্যা দুৱাৰ আছে মন্দিৰৰ ভিতৰলৈ প্ৰৱেশ কৰা দুৱাৰত ইতিমধ্যে ভক্তই আচলতে ঢকিয়াই থকা এটা পৰিৱেশো দেখা পোৱা গৈছে কিন্তু ইয়াত কোনো ধৰণৰ স্বেচ্ছাসেৱক নাই কোনো ধৰণৰ সুৰক্ষা বাহিনী নাই বা কোনো মন্ত্ৰী মন্ত্ৰী আচলতে দেৱালয় কমিটিৰ বিষয়বীয়াসকলে ৰখা হে ও কমিটি কা যো ব্যৱস্থা কৰা চাহিয়ে থা ও ভি নাই কিয়া নাই কিয়া এক ঘণ্টা সব আদমী খাড়া হৈ পৰিছানী হৈ যা ৰহা थोड़ा आप रिक्वेस्ट की नहीं कमिटी वालों को बारे बारे आसल मंदिर कमिटी विषयबिया जद कह थके कामाख्या दल भक्त नहीं खुल रहा है कितने बजे से नहीं खुल रहा है ये तो हम अभी आए 10 मिनट पहले 1 बजे वो बता रहे थे जी पुलिस वाले वो कह रहे जी 1 बजे बंद होएगा और आज मत्था नहीं टिकेगा जी बंद हो जाएगा जी कल को मत्था टिकेगा सुबह আসলে এই সকল ভক্ত ইতিমধ্যে খুব আসলে খুবত ভাগি পড়েছে তেওঁলোকে দর্শনের বাবে আহার পাছতো তেওঁলোকৰ সঠিক পথর নির্দেশনা দিয়া নাই তেওঁলোকে মন্দির কমিটিয়ে হোক বা প্রশাসন ব্যবস্থায় যিমানখিনি কৰিছে বুলি কোৱা হৈছিল কিন্তু তার মূলকত আসলতে এটা এই পরিবেশে আসলতে তেওঁলোকক প্রশ্ন করা হয়েছে বা তেওঁলোক আসলতে এনে ধরনের প্রশাসন ব্যবস্থার যে কাম কাজক লৈ ইতিমধ্যে প্রশ্ন উত্থাপন কৰিছে বা এনেকুৱা ধরনের পরিবেশক লৈ আসলতে চিন্তনীয় হয়ে পড়েছে যে এখন শক্তিপীঠ যখন শক্তিপীঠক আসলতে তেওঁলোকে বিশ্বাস করে যে মার জাগ্রত শক্তির শ্রীচরণত তেওঁলোকে আশীষ বিচাৰি আহিছে তারপর আসলতে এনেকুৱা এটা পরিবেশে আসলতে বিভিন্ন ধরনের তেওঁলোকক প্রশ্ন উত্থাপন কৰিছে আৰু এই মুহূর্তত কৈছে যে বহু ভক্ত আহিছে তেওঁলোকে ক্রোভিত হৈ পৰিছে কিয়নো পুৱা তাত ৰাজপথত যদি আমি কওঁ পুৱা 5 বজাৰ পৰা 4 বজাৰ পৰা বা কালি সন্ধিয়া 6 বজাৰ পৰা একাংশ ভক্ত শাৰী পাতি আছিল আৰু তাৰপাছত যিহেতু পুৱাৰ ভাগত মূল দুৱাৰ খোলাৰ পাছতো তেওঁলোকে ইয়াত 9 বজাত প্ৰৱেশ কৰিছিল আৰু তাৰপাছত এইখন মন্দিৰৰ ভিতৰৰ প্ৰৱেশ দুৱাৰ ইতিমধ্যে আকৌ পুনৰ বন্ধ কৰি ৰখা হৈছে বা তেওঁলোকক যাবলৈ দিয়া হোৱা নাই বা যাবলৈ হ'লেও ভক্তৰ যিধৰণে তেওঁলোকে শাৰী পাতি প্ৰৱেশ কৰিবলৈ দিব লাগিছিল এই ব্যৱস্থাখিনি নথকাৰ কাৰণে বিভিন্ন ধৰণৰ ক্ষোভ প্ৰকাশ কৰিছে আমি কৈছোঁ বিভিন্ন প্ৰান্তৰ ভক্তসকল আহিছে কিন্তু আমি ভক্তসকলৰ যিহেতু কাষলৈ গ'লে তেওঁলোকে খুব এটাই ক্ষোভ প্ৰকাশ কৰিছে যে মন্দিৰ দুৱাৰ খোলাৰ পাছতে ভিতৰৰ যিটো প্ৰৱেশ দুৱাৰ আছে প্ৰৱেশ দুৱাৰে ইতিমধ্যে এনেধৰণে ভক্তসকলক যাবলৈ দিয়া হৈছে আৰু এইসকল ভক্ত ইতিমধ্যে ইয়াতে বহি থকা দেখা পোৱা গৈছে হাজাৰ হাজাৰ যি ভক্ত আচলতে এই ভক্তসকলৰ আমি যেতিয়াই তেওঁলোকৰ কাষলৈ যাওঁ তেওঁলোকক কষ্ট কৰোঁ বা তেওঁলোকৰ অনুভৱখিনি ব্যক্ত কৰিব কওঁ তেতিয়াই তেওঁলোকে কিন্তু এটাই কথা কয় ক্ষোভ আচলতে প্ৰকাশ কৰিছে প্ৰশাসন ব্যৱস্থাৰ যিহেতু নিয়ম নীতি বা যিধৰণৰ প্ৰশাসন ব্যৱস্থাটো যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে এইখিনিক লৈ ক্ষোভ প্ৰকাশ কৰিছে কোনোবাই নিজৰ সন্তানক লৈ আহিছে কোলাত সন্তানক লৈ অহাৰ পাছতো কিছু পৰিৱেশৰ
मैं आपके पास आना चाहूंगा, क्या बोलना चाहेंगे, कितने बजे आया है, मार्केट दर्शन हो गया है? अभी नहीं हुआ है, कपाट बंद है, गेट के दर्शन हुए हैं। हाँ अभी हम लेट आए थे, वैसे बहुत अच्छा लगा है, बहुत भीड़ है, बहुत अच्छा लगा। কৈছে যে মাৰ যিহেতু তেওঁলোকে মাৰ আশীষ ল'ব আহিছিল, মূল দুৱাৰ ভিতৰলৈ যদিও প্ৰৱেশ কৰিব পৰা নাই, কিন্তু তেওঁলোকে বাহিৰৰ পৰাই দুৱাৰ আচলতে তেওঁলোকে ইয়াৰ পৰাই সেৱা লৈছে বা ইয়াৰ পৰাই তেওঁলোকে তেওঁ মাৰ আশীষ বিচাৰিছে আৰু আশীষ বিচাৰি এনেধৰণে তেওঁলোকে উভতি যাব। তেওঁলোকে পৰিয়ালসহ আহিছে, সন্তানক লৈ আহিছে আৰু মাৰ আশীষ বিচাৰি এনেধৰণে অহা এইসকল পৰিয়ালৰ ইতিমধ্যে আমি দেখুৱাইছোঁ যে দৃশ্য, সন্তানক লৈ এনেধৰণে মাৰ আশীষ ল'বলৈ তেওঁলোকে বিভিন্ন প্ৰান্তৰ পৰা আহিছে, বিভিন্ন ৰাজ্যৰ পৰা আহিছে, দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা। কিয় বলনা চাই কলকাতার থেকে এসছি, জয় মা কামাখ্যা, প্রতিবারই মায়ের কাছে আসি, এবারে এসছি মায়ের দর্শনে। আমরা 13 জন আছি এখানে, মা আমাদের মঙ্গল করুক, সবার মঙ্গল করুক। জয় মা কামাখ্যা, জয় মা কামাখ্যা, জয় মা, জয় জয় মা। এই প্রথম আসলাম আমি কলকাতা থেকে, খুব ভালো লাগলো, দাদার সঙ্গে আমি এসছি, এখানে এসে খুব ভালো, আমরা অনেকে আছি, 17 জন প্রায় আছি, খুব ভালো লাগছে, এসে মনটা পুরো শান্তি হলো। দেখি জয় মা কামাখ্যার জয়, জয় মা কামাখ্যার জয়। সবার নিশ্চিতভাবে চাওক, এই সকল লোক আমি কৈছো যে ভক্তর বিভিন্ন প্রান্তর পর অহা ভক্তসকলের, যেহেতু আজির দিনটা আমি দেখাইছো যে যি অম্বুবাসী মেলা যে চারিটা দিনের পরিবেশ আমি দেখাইছিল যে বিভিন্ন প্রান্তর ভক্তসকল আহিছিল আর ভক্তসকলে মাক আসলতে দর্শন করার চেষ্টা চলাইছিল আর এনেধরণে ইতিমধ্যে ভক্তর সমাগম বা ভক্তর প্রবেশ দ্বার বন্ধ করে আসলতে বিভিন্ন প্রান্ত আসলতে এনে ধরনের এই পরিবেশটা আসলতে কিয় হব লগা হয়েছে বা এইখিন ক্ষেত্রে প্রশাসনে বা মন্দির দেওয়ালয় কমিটিয়ে কিয় ব্যবস্থা গ্রহণ করব নিলে বা পড়া নাই, এইখিন ইতিমধ্যে সকল ভক্ত ইতিমধ্যে ক্ষোভিত হয়ে পড়ছে আর মার দর্শনের এনে ধরনের অপেক্ষা করবলগা হয়েছে আর অপেক্ষা করা এই দৃশ্য আমি দেখাইছো যে ক্ষোভ প্রকাশ করেছে যে যি আশা লৈ আহিছিল মাক দর্শন করব, কিন্তু হাজার হাজার ভক্তর যে সমাগম ঘটেছে আর তারপর যি আশা বা সেইখিনি পূরণ করব নাই। আন ভক্তসলক আসলেও আমি যাবলে চেষ্টা করিম, কোরপা আহিছে আর কেনে ধরনের পরিবেশ দেখা পাইছে এইখিনি কথা তেওঁলোকৰ জানিবলে চেষ্টা করি। কোরপা আহিছে বাইদেউ? সোনাপুর। নাই পোৱা জাম কৰিছে বা এনে ধৰণে জুম বান্ধি থকাৰ বাবে হয়তো দৰজা খুলিবলৈ মন্দিৰ কমিটি আসলে দৰজা খুলি দিয়া নাই আৰু এনে ধৰণে থাকিলে হয়তো বাহিৰৰ পৰাই মাক দৰ্শন কৰিব লাগিব আৰু যাবগৈ লাগিব, কিয়নো পুৱাৰ 5 বজাৰ পৰা আমি দৃশ্য দেখুৱাইছোঁ, পুৱাৰ 5 বজাৰ পৰা যিটো ভিৰ বা আচলতে যি ধৰণৰ সমাগম ঘটিছে আৰু হাজাৰ হাজাৰ ভক্তৰ সমাগম আমি ইতিমধ্যে কৈছোঁ যে সমাগম ঘটাৰ পাছতেই এই পৰিৱেশ আচলতে সৃষ্টি হৈছে আৰু এই মুহূৰ্তত যিহেতু আমি বাহিৰৰ কিছু অংশ দেখুৱাইছোঁ বা ভক্তসকলৰ যিহেতু কথা শুনিছোঁ প্ৰত্যেকগৰাকী ভক্তৰ ওচৰলৈ যেতিয়া যাওঁ তেওঁলোকে কেৱল ক্ষোভ প্ৰকাশ কৰিছে, যিধৰণে তেওঁলোকে আহিছিল আশা কৰি বা সেইধৰণে তেওঁলোকে সোমাব পৰা নাই আৰু তেওঁলোকে মাক দৰ্শন কৰিবলৈ আহিছিলে বা মন্দিৰ মাৰ ভিতৰ আচলতে তেওঁ শ্ৰীচৰণত আশীষ ল'ব আহিছিল আৰু তেনেধৰণে তেওঁলোকে ভাবি অহা মতে হোৱা নাই, কিয়নো যিহেতু আমি কৈছোঁ হাজাৰ হাজাৰ ভক্তৰ যি সমাগম এই ভক্তৰ সমাগমে আচলতে ক'ব লাগিব যে পুৱাৰ ভাগৰ পৰা যিধৰণৰ সমাগম ইতিমধ্যে দেখাইছোঁ আৰু বহু ভক্ত আহিছে এনেধৰণে তেওঁলোকে দৰ্শন কৰিছে আৰু দৰ্শন কৰি তেওঁলোকে উভতি গৈছে আৰু এই মুহূৰ্তত আমি আন ভক্তসকলৰ কাষলৈ যাম, ক'ৰ পৰা আহিছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু আজিৰ দিনটো যি পৰিৱেশ ইতিমধ্যে আমি কৈছোঁ যে পুৱাৰ ভাগৰ পৰা আমি পুৱাৰ যদি ৰাজপথৰ কথা কওঁ, ৰাজপথ প্ৰায় 3-4 কিলোমিটাৰ ভক্তৰ যি সমাগম বা যিধৰণে তেওঁলোকে শাৰী পাতি থাকিব লগা এটা পৰিৱেশ সৃষ্টি হৈছিলে এই পৰিৱেশটো আমি ইতিমধ্যে দেখাইছোঁ। এয়া আচলতে মন্দিৰ, আচলতে মা কামাখ্যা দেৱালয় আপুনি যেনিয়েই চাই তেনিয়ে কেৱল ভক্তৰ যি আৰাধনা প্ৰক্ৰিয়া, মাৰ ওচৰত যিধৰণে তেওঁলোকে আশীষ বিচাৰিছে আপুনি চব পাশে ভক্তসকলে এই দৃশ্য আমি চাই কামাখ্যা দেৱালয় চৌহদে আপুনি যি পাক যিটো দিশেই চাই সেই দিশেই আচলতে ভক্তৰ এনে সমাগম ইতিমধ্যে দেখিবলৈ পোৱা গৈছে, যিহেতু আমি কৈছোঁ যে বহু ভক্ত আহিছে আৰু তেওঁলোকে তেওঁলোকৰ মনৰ যিসমূহ আশীষ বিচাৰিছে বা মনৰ কামনা পূৰণৰ কাৰণে তেওঁলোকে যিধৰণে
মার শীর্ষণত ইতিমধ্যে আশিক বিশ্ব আমি এই দৃশ্যসমূহ দেখাইছো। আর যেহেতু কইছো যে পুয়ার ভাগরপা আজ হাজার হাজার ভক্তর যে সমাগম আছিল, এই সমাগমে আসলে প্রতিগী ভক্ত আমি জ্যেষ্ঠ যখন ভক্ত হামলোক না দুলিয়া জান সে আয়া হ্যাঁ বেটা কষ্ট হুয়া ভিতর রুকে তো হামলোক দর্শন করে নাই ভিতর মে নেই হুয়া আবি হামলোক নেই সকে গা হামলোক কা ঠেলা মেলা হোগা হামলোক বুড়া আদমি হ্যায় নেই সকতা হ্যায় ক্যা করে গা এঠু ব্যবস্থা আপলোক মিলানে সকতা ভিতর জানে কে লিয়ে সকতা জ্যেষ্ঠ আসলে লোক আহিছিল এনেকে মা দর্শনের বাবে আর ইয়া মা দর্শনের বাবে আহা ভক্ত সকল আমি ইতিমধ্যে এই দৃশ্য আমি ইতিমধ্যে কইছে যে মা দর্শনের বাবে আসলে ভক্ত সকল এনে ধরনের আহিছে আর আমি কাখলে যাম কিছু ভক্ত সকল কাখলেও যাম তেওঁলোকৰ কথা শুনার চেষ্টা করিম। ইতিমধ্যে দেখাই আছে প্রভাতে গোটেই সামগ্রিক দৃশ্যসমূহ দেখাইছে, আপনি যেনিয়ে চায় মা কামাখ্যা দেওয়ালয় চৌহদর যেনিয়ে চায় তেনিয়েই ভক্তর যে সমাগম আর সেই ভক্তর সমাগমে আসলতে দেখিলে পোৱা গৈছে। আর এই মুহূর্তে আমি কৈছো যে ভক্তজী